কাঠবিলাক আপোনাৰ হয় ন? আপোনাৰ হয় ন কাঠবিলাক? আপোনাৰ কি কি কাঠ আছে? চেগুন আছে, গামাৰি আছে, আৰু এইটো ওনাৰ আপুনি হয় ন? এইটো কি কাঠ হয়? এইটো এইটো অঁ এইটো এইটো গামাৰি ন? আৰু এইটো মানে হালধীয়া কাঠ দেখোন, গোটেই মানে মোটামুটি মানে ভাল ভাল কাঠ আপোনালোকৰ মানে কাঠবিলাক আপোনাৰ দেখোন বহুত মানে বহুত কাঠ উঠাইছে ন? আপোনাৰ চেগুন কাঠ কোনটো? আগফালে আছে। এইটো চেগুন আপোনাৰ চেগুনৰ তক্তাটো পোৱা পাবলৈ নাই, আপোনাৰ হেৰিহে পোৱা যায়। খালি এইবিলাক কি আপোনাৰ গামাৰি নেকি? এইটো গামাৰি ন? বলক এতিয়া চাহ খাবলৈ যাওঁ। ইয়াত চাহ নিছে, চাহটো খাই পেলাই যাব লাগিব। এইটো এটা আমাৰ আলহী, ইয়াতে চাহটো খাই পেলাই যাব লাগিব। চাহটো খাবলৈ যাওঁ। এইটো হ'ল চাহ, এইটো হ'ল চাহ।